আজি আপোনালোকলৈ মই দুবিধ চাটনি ৰেচিপি লৈ আহিছোঁ। নমস্কাৰ, মই হিমায়ে আপোনালোক সকলোকে হিমা শবিজ চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। চাটনি সকলোৱে ভাল পায়। গৰমৰ দিনত অকণমান ভাতৰ কাঁহীৰ কাষত চাটনি হ'লে ভাল নালাগেনে বাৰু ভাতকেইটা খাই, নহয় জানো? এই সেউজীয়া চাটনিৰ বিধত যিকেইবিধ বস্তু মই দিছোঁ সেইকেইবিধ সৰু ল'ৰা ছোৱালীৰ স্বাস্থ্যৰ বাবে খুব দৰকাৰী। আপোনালোকে নিশ্চয় ঘৰত বনাই সৰু ল'ৰা ছোৱালীক খুৱাব। যিসকল সৰু ল'ৰা ছোৱালীয়ে নাখায় তেওঁলোকক বাৰ্গাৰ হওক বা চপ, আলু চপ বা চিকেন চপ, তাৰ লগত এনেকুৱা চাটনিবিধ দিব পাৰে। যদি চপৰ ওপৰত দি নাখায় তেতিয়াহ'লে তাৰ ভিতৰতো দি আপোনালোকে এই চাটনিবিধ খুৱাব, কাৰণ এই চাটনিবিধৰ গুণাগুণ বহুত। আৰু এতিয়া কৰোণা মহামাৰীৰ দিনত কেঁচা আদা নহৰু খুবেই দৰকাৰী ল'ৰা ছোৱালীৰ স্বাস্থ্যৰ বাবে, গতিকে এই চাটনিবিধ আপোনালোকে নিশ্চয় ঘৰত খুৱাব বুলি আশা কৰিলোঁ। আহক এতিয়া ৰেচিপিটো চাওঁ। এইবিধ হৈছে সেউজীয়া চাটনি আৰু এইবিধ হৈছে বিলাহীৰ ৰঙা চাটনি। প্ৰথমে মই মিক্সাৰ গ্ৰাইণ্ডাৰ বাতিটোত কেইখিলামান নৰসিংহৰ পাত লৈছোঁ। তাৰ লগতে মই পদিনা পাত দুখিলামান আৰু মচুন্দৰী পাত লৈছোঁ। তাৰ লগতে ধনিয়াৰ পাত অলপো লৈছোঁ। এমুঠি তিয়াই লোৱা বাদাম লৈছোঁ। কেইকোহমান নহৰু আৰু আদা এটুকুৰ লৈছোঁ। নেমু এফাল ৰস উলিয়াই তাৰ ৰসটো লৈছোঁ আৰু সোৱাদ অনুযায়ী নিমখ দি দিছোঁ। এতিয়া অলপ পানী দি মিক্সিত চাটনিখিনি পিচি লৈছোঁ। এয়া চাটনি প্ৰায় হৈ গৈছে। তাৰে এচামুচ চাটনি মই ল'ৰাৰ বাবে বেলেগে ৰাখি পুনৰ তাত মই জলকীয়া দি দিম। এয়া জলকীয়া 5-6টা দি পুনৰ মিক্সিত চাটনিখিনি ভালদৰে মাৰি লৈছোঁ। এয়া সেউজীয়া চাটনি ৰেডি হৈ গ'ল। এতিয়া আনখন চাটনিৰ বাবে মই কেৰাহীত 1 টেবুল চামুচ মিঠাতেল গৰম কৰি লৈছোঁ। তেল গৰম হোৱাৰ পাছত 2টা বিলাহী ডাঙৰ ডাঙৰকৈ কাটি তাত দি দিছোঁ। গেছৰ ফ্লেম হাই হৈ থাকিব লাগিব, কাৰণ বিলাহী বেছি গলি যাব নালাগে। তাতে মই 1/2 ফাল পিঁয়াজ ডাঙৰ ডাঙৰকৈ কুটা দিছোঁ, 2-3টা জলকীয়া দিছোঁ আৰু লগতে মই 5-6 কোহ নহৰু আৰু আদা এটুকুৰ দি ভালদৰে লৰাই দিছোঁ। বিলাহীখিনি অলপ তলত লাগি যোৱাৰ দৰে হ'লে খাবলৈ সোৱাদ হয়। ইয়াত সোৱাদ অনুযায়ী নিমখ দি দিছোঁ আৰু ভালদৰে পুনৰ লৰাইছোঁ। আপোনালোকে বিলাহী পুৰিও ল'ব পাৰে, কিন্তু এনেদৰে ভাজি ল'লে খাবলৈ সোৱাদ খুব ধুনীয়া হয়। এনেদৰে লৰাই গেছ অফ কৰি দিছোঁ আৰু অলপ ঠাণ্ডা হোৱাৰ পাছত মিক্সি বাতিটোত মই বিলাহীখিনি দি ভালদৰে পিচি লৈছোঁ। এয়া মোৰ বিলাহী ৰঙা চাটনি ৰেডি হৈ গ'ল। খুবেই সোৱাদ হয় এই চাটনিবিধ। আপোনালোকে জ্বলা বেছি দিও খাব পাৰে।